প্রতি আমি এটা সমবেদনা জ্ঞাপন করছো। ইতিমধ্যে মই রাতিপুৱা সিপি সাহেবর লগতো কথা পাতিছিল, তেখেতকো কইছো আর ট্রান্সপোর্ট ডিপার্টমেন্টকো কইছো যে যেখিনি আমি ফার্দার স্ট্রেংথেন করব লাগে আমার এনফোর্সমেন্ট ড্রাইভ এটু করব লাগে। আমি যেটু যোয়া তিন মাহ এটা বিশেষ পদক্ষেপ লৈছো যে প্রত্যেক মাহে মাহে আমার পুলিশ মুখ্যালয়ত এটা মিটিং করা হয়। সেইটো মিটিঙত অল ষ্টেক হোল্ডাৰ্ছ ইনক্লুডিং ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্ট, NHAI, NHIDCL, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন আৰু এক্সাইজ ডিপাৰ্টমেণ্টৰ মানুহ থাকে। তাত আমি চিহ্নিত কৰিছোঁ কোন কোন কি কি কাৰণত ষ্টেট ৱাইড এক্সিডেণ্ট হৈ আছে আৰু যোৱা এক মাহ আমি ড্ৰাইভো আৰম্ভ কৰিছোঁ। এইটো আৰু ফাৰ্দাৰ আমি ইণ্টেনচিফাই কৰিম। ডিষ্ট্ৰিক্ট লেভেলত এটা অথৰিটি আছে, সেই অথৰিটি মাল্টি ষ্টেক হোল্ডাৰ মাল্টি এজেঞ্চি আছে যিটো এনালিচিছ কৰে প্ৰত্যেক এক্সিডেণ্ট য'ত ফেটেলিটি হয়। এইটো আজি যিটো এক্সিডেণ্ট হৈছে সেইটো মই আমাৰ DCP আৰু DTO ডাঙৰীয়াক কৈছোঁ যে তেখেতসকলে এইটো এনালাইজ কৰি কাৰণটো কি আছিলে সেইটো কৰি আমাৰ যিটো নেক্সট মিটিং হ'ব সেইটোত আমি আলোচনা কৰিম। বাকী ইয়াত যিখিনি এনফোর্সমেন্ট ড্রাইভ আছে বিশেষভাবে এগেইনস্ট ড্রাঙ্কন ড্রাইভিং এইটো আৰু আমি স্ট্রেংথেন করিম। এটা কথা মই কব বিচাৰিছোঁ, এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা এনফোর্সমেন্টৰ ফালৰ পৰা আমি যিখিনি আছে আমি সব কৰিম, কিন্তু অকণমান ৰেছপন্সিবিলিটি অভিভাৱক আৰু যিখিনি স্কুল কলেজৰ প্ৰক্টৰিয়েল ষ্টাফ আছে তেওঁলোকেও ল'ব লাগিব। কাৰণ ঘৰৰ পৰা ক'ৰবাত যদি কোনোবা খাই মেলি ওলায় আৰু গাড়ী ড্ৰাইভ কৰে এইটো জেনেৰেলি অভয়েড কৰিব লাগে, ঘৰৰ মানুহ বন্ধু বান্ধৱসকলে বাধা দিব লাগে। ঠিক তেনেকৈ স্কুল কলেজত যদি তেনেকৈ কোনোবা খাই আৰু তাৰপিছত মদ খাই যদি গাড়ী চলাব বিচাৰে প্ৰক্টৰিয়েল বোৰ্ড ষ্ট্ৰং একশ্যন ল'ব লাগে। সেইটো মোৰ তেখেতসকলৰ প্ৰতি এটা বিনম্ৰ নিবেদন যে তেওঁলোকে ঘৰৰ মানুহে হওক প্ৰক্টৰিয়েল বোৰ্ড হওক তেওঁলোকে ইনশ্যৰ কৰিব লাগে যে এক নম্বৰটো সৰু ল'ৰা ছোৱালী ইমান বুজি নাপায় তেওঁলোকক বুজাব লাগে। প্ৰথমতো মই সদায় চবকে এই কথাটো কৈ থাকোঁ যে মদ খাব নালাগে, তথাপিও যদি কোনোবা ছ'চিয়েল ড্ৰিংকিং কৰিব খোজে সেইটো এটা লিমিটত কৰিব লাগে আৰু কোনো পদে ড্ৰিংকিং কৰাৰ পিছত গাড়ী চলাব নালাগে। চ' সেইটো যিখিনি আমি এনফোর্সমেণ্টৰ ফালৰ পৰা যিখিনি ৰেছপন্সিবিলিটি ল'ব লাগে আমি ল'ম। কিন্তু অকণমান মোৰ এটা ৰিকুৱেষ্ট আছে টুৱাৰ্ডছ ফেমিলিজ, টুৱাৰ্ডছ ফ্ৰেণ্ডছ এণ্ড অলছো টু দ্য কলেজ মেনেজমেণ্ট, প্ৰক্টৰিয়েল বোৰ্ড এটচেট্ৰা, তেওঁলোকে সেইটোত এটা ৰেছপন্সিবিলিটি ল'ব লাগে, তেতিয়াহে আমি সমাজক সেইটো পথ দুৰ্ঘটনাৰ পতিত হোৱাৰ পৰা বচাব পাৰিম। থেংক ইউ। এইটো আমি মই CP চাহাবক কৈ দিম, তেখেতে কথা পাতি ল'ব। থেংক ইউ। এইটো খুব সোনকালে আপুনি কোৱেশ্যন সুধিছে, এইটো আমি টাইম লাগিব অকণমান, কিন্তু প্ৰাইমা ফেচি যিটো দেখা গৈছে সেইটো কাৰণ হ'ব লাগে। তথাপিও মই কোনো চিয়'ৰিটি দি ক'ব নোৱাৰোঁ এইটো অৱস্থাত, কাৰণ এইটো ইনভেষ্টিগেশ্যন হ'ব। অলৰেডি মই CPকো কৈছোঁ আৰু DCPকো আৰু DTOকো কৈছোঁ এইটো পুংখানুপুংখভাৱে তদন্ত কৰিব লাগে যে একজেক্ট কজ অফ এক্সিডেণ্ট কি, কাৰণ দেখাত ইয়াত কোনো আদাৰৱাইজ কাৰণ দেখা নাই। ইট ইজ এ ষ্ট্ৰেট ষ্ট্ৰেচ অফ ৰোড, ৰাতি ইয়াত আমি সদায় অহা যোৱা কৰি থাকোঁ, প্ৰায় ইয়াত ভাল লাইট থাকে আৰু তেনেকৈ ইয়াত কোনো ভিজিবল ডিষ্ট্ৰেকশ্যন নাই যিটো ডিষ্ট্ৰেকশ্যনৰ কাৰণে মানে মানুহ এটা এক্সিডেণ্ট কৰিব পাৰে। আৰু যিটো ইয়াৰ পৰা এটা ডাইভাৰ্জন আছে টাউনত যাবলৈ এইটো ইয়াৰ পৰা প্ৰায় 50 মিটাৰ আগত আছে। চ' সেইটো পইণ্টত ডাইভাৰ্জন বাওঁপিনে আছে, এক্সিডেণ্ট হৈছে ৰাইট ছাইডত, সেইকাৰণে এইটো এটা আণ্ডাৰষ্টেণ্ডিং কৰিব লাগিব। আমি সেইটো ৰুল কমপ্লিটলি ৰুল আউট কৰিব নোৱাৰোঁ যে ক'ৰবাত গাড়ীত মেকানিকেল ফেইলিয়ৰ হৈছে নেকি, সেইটো এটা কথা আছে। চ' ইঞ্জিনিয়াৰো আছে আৰু DTO ডাঙৰীয়াও আছে, তেখেতক মই কৈছোঁ গাড়ীৰ মেকানিকেল এক্সামিনেশ্যনো ভালকৈ কৰাব লাগে, কিবা মেকানিকেল ফেইলিয়ৰ হৈছে নেকি আৰু যদি বেলেগ কিবা এটা কাৰণ আছে ইনক্লুডিং ড্ৰাংকন ড্ৰাইভিং সেইটোৰ ওপৰতো এটা এনালিচিছ কৰিব লাগে। অলৰেডি মই ৰাতিপুৱা CP ডাঙৰীয়াক কৈছোঁ যে যিখিনি মানুহ ইঞ্জাৰ্ড হৈছে তেওঁলোকৰ ব্লাড ছেম্পল লোৱা ব্যৱস্থা কৰিব লাগে আৰু যিখিনি মৃত হৈছে তেওঁলোকৰ বিচৰা প্ৰিজাৰ্ভ কৰিব লাগে, যিটো আমি একজেক্টলি ড্ৰাংকন ড্ৰাইভিং আছিলে যদি কিমান আছিলে কি আছিলে সেইটো আমি এটা নিশ্চিত তথ্য পাব পাৰোঁ। থেংক ইউ ছ' মাছ।